মই জিনুয়া জুবিন হবলৈ যোৱা নাই। মই জুবিন, এইটো জুবিন জন্মও নহয় আৰু, জুবিন দা এটাই আৰু। তো মই ডাইলগ মাৰোঁ আৰু মঞ্চত ভাল পায়, মঞ্চত যাওঁ কেতিয়াবা আৰু আনন্দ অকণমান হাঁহি ফূৰ্তিৰে কৰোঁ। অঁ মই জুবিন দা হ'বলৈ যোৱা নাই আৰু, আৰু জুবিন দা সাতটা জনম লাগিব জুবিন দাক ঢুকি পাবলৈ, কথাটো সেইটো। কথাখিনিতো আপোনালোকে শুনিলেই, যিমানে নহওক মাধৱৰ কথাখিনি শুনি মোৰ বহুত বেছি বেয়া লাগিছে। কাৰণ সি ষ্টুডেণ্ট হয় যদিও তাৰ মাজতে সি স্কুল কৰাৰ মাজতেও সি টম টম চলাই মেলি তাৰ ঘৰ চলাই আছিলে। সি বহুত দুখীয়া মনৰ ল'ৰা হয়, কাৰণ সি ইয়াৰ লাইভ প্ৰগ্ৰেম কৰি কৰি পেলাই অলপমান টকা উপাৰ্জনো কৰিছিল। চ' মাক বাপেকেও বহুত বেছি দুখ পাইছে, কান্দিছে, বহুত বেছি বেয়া লাগিছে। মই এটাই অনুৰোধ, সি পঢ়া শুনাও কৰক, তাৰ সি সি মাধৱ হৈয়ে সি তাৰ প্ৰতিভা প্ৰকাশ কৰি যাওক, মই সেইটোৱে বিচাৰোঁ। কাৰণ এইটো এটা প্ৰতিভা ন, মইতো তাৰ দৰে হ'ব নোৱাৰোঁ, পাৰিম জানো? সি কি ধুনীয়াকৈ কথাখিনি, জুবিন দাৰ কথাখিনি ক'ব পাৰিছে, কিন্তু মইতো নোৱাৰোঁ। গতিকে সি যিহেতু পাৰিছে, গতিকে সি পঢ়াৰ মাজেৰেও আজিকালি বহুত বহুত সৰু ল'ৰা ছোৱালীয়ে বহুত নাচ গান কৰি মেলি জানো পঢ়া শুনাও চম্ভালি আগবাঢ়ি যোৱা নাই। গতিকে মোৰ এটাই অনুৰোধ, সি ভাঙি পৰিব নালাগে, তুমি আগবাঢ়ি যাওক, আমি আছোঁ তাৰ লগত। ঠিক আছে, মোৰ ক'বলগাখিনি ইমানেই, যিমানে নহওক দুখটো লাগিবই, নহয় জানো ইমান তাক তেনেকৈ পাগল বুলি কৈ দিলে, গতিকে তাৰ বহুত বেছি বেয়া লাগিছে, আমাৰো বেয়া লাগিছে। গতিকে তাক বহুতে ছাপোৰ্ট কৰিছিল যিহেতু, এতিয়া বোলে বহুতে বেয়া পোৱা হৈছে। ঠিক আছে, মোক ক'বলৈ এইখিনি।